কিরেন রিজিজুক সকিয়নি, কঠোর সমালোচনা রিজিজু। এইজন কেন্দ্রীয় গৃহ রাজ্যমন্ত্রী কিরেন রিজিজুর বিরুদ্ধে এইবার সরব দুটাক সশস্ত্র বিদ্রোহী সংগঠন। রিজিজুর বিরুদ্ধে এনএসসিএন আইএম সরব এনডিএফ বিএস পিছে কি কারণ শুনক। There are the issue of sovereignty and some more serious issues which were there part of their agenda, these were dropped. So within the framework of the Constitution of India, the talk will progress. That was the framework agreement. এনেদৰে বিগত 7 এপ্ৰিলত গুৱাহাটীত আয়োজিত এক সংবাদ মেলত এনএসসি এন আই এমৰ সন্দৰ্ভত মন্তব্য কৰিছিল কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৱে। রিজিজুৰ এই মন্তব্যৰ পিছত এতিয়া ক্ষুব্ধ এনএসসিএন আইএম। কিৰেণ ৰিজিজুক কঠোৰ ভাষাৰে সমালোচনা কৰি এইটো নগা বিদ্রোহী সংগঠনে কলে বিভ্রান্তিকৰ মন্তব্য কৰিছে ৰিজিজুৱে। আলোচনা চলিছে প্ৰধানমন্ত্ৰী পৰ্যায়ত, সঠিক দিশত আগবাঢ়িছে আলোচনা। এনে ক্ষেত্ৰত গৃহৰাজ্যমন্ত্ৰী ৰিজিজুৱে মাত মাতিছে কিয়? এনএসসিএন আইএমৰ স্পষ্ট কথা, অনাধিকাৰ ৰাজনৈতিক মন্তব্য নকৰিব। এনেদৰে ৰিজিজুক সতৰ্কবাণী শুনাই নগা বিদ্রোহী সংগঠনটোৱে পুনৰ কলে ভৱিষ্যত এনে ভুল পুনৰ নকৰিব। এনএসসিএন আইএমে এনেদৰেই সতৰ্কবাণী শুনোৱাৰ পিছত ৰিজিজুৰ বিৰুদ্ধে এনডিএফ বিপিয়েও ক্ষোভ প্ৰকাশ কৰিছে। এনডিএফ বিপিৰ মতে ৰিজিজুৱে কোৱাৰ দৰে এনডিএফ বিত কত আছে বিভেদ? নিজৰ চৰকাৰৰ ব্যৰ্থতা থাকিবলৈ মিছা মাতিছে ৰিজিজুৱে। যোৱা ইলেকশ্যনৰ সময়ত চৰকাৰ গঠন কৰিলে বিজেপিয়ে বড়ো সমস্যা সমাধান কৰিম বুলি যি লিখিত আৰু মৌখিক প্ৰতিশ্ৰুতি দিছিল তাক পালন কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰু তেওঁলোকৰ এই ব্যৰ্থতা থাকিবৰ কাৰণে আজি মিষ্টাৰ কিৰেণ ৰিজিজুৱে মিছাৰ আশ্ৰয় লৈছে। উল্লেখ্য যে এনডিএফবিৰ তিনিটা গোটৰ ভিতৰত বৰ্তমানলৈ গোবিন্দ বসুমতাৰীৰ নেতৃত্বাধীন এনডিএফ বিপিৰ সৈতে এতিয়ালৈকে হৈছে ত্ৰিপাক্ষিক আলোচনা। এতিয়ালৈকে আনুষ্ঠানিক ত্ৰিপাক্ষিক আলোচনা হোৱা নাই ডি আৰ নাবলা ওৰফে ৰঞ্জন দৈমাৰীৰ নেতৃত্বাধীন এনডিএফ বি আৰৰ সৈতে। ইপিনে বি চাৰাই গৌড়া নেতৃত্বাধীন এনডিএফ বি এছ বৰ্তমানে অহা নাই আলোচনাৰ মেজলৈ। কোকৰাঝাৰৰ পৰা শান্তিগিৰি নাৰ্জাৰীৰ সহযোগত বিজু কুমাৰ ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট।